মাজুলীত উপস্থিত সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা। যোৱা তিনিটা দিন পূৰ্বে মৃত্যু হোৱা তেজস্বিতা বৰুৱাৰ বাসগৃহত উপস্থিত হ'লহি শংকৰজ্যোতি বৰুৱা। উপস্থিত হৈয়ে তেজস্বিতাৰ মা দেউতাকৰ খবৰ লৈ সমবেদনা জ্ঞাপন কৰে তেখেতে। ইয়াৰ পিছতে তেওঁ সংবাদ মাধ্যমৰ আগত মাজুলীৰ স্বাস্থ্যখণ্ডৰ ফুকুলা স্বৰূপৰ কথা সমালোচনা কৰে। ভাগি পৰিছোঁ, নিয়মান হৈছোঁ, উঠি অহা এগৰাকী কণ্ঠশিল্পী আছিল। স্বাস্থ্যখণ্ডৰ যি পয়া লগা কথা, সেই কথা বতৰা আমি আগতেও কৈ আহিছিলোঁ যে মাজুলীৰ স্বাস্থ্যখণ্ডৰ যি অৱস্থা, সেই অৱস্থা ত্বৰান্বিত কৰিবৰ কাৰণে চৰকাৰখনে যেনেধৰণে ব্যৱস্থা ল'ব লাগিব, সেই ব্যৱস্থা যেনেকৈ ল'ব নোৱাৰিলে। অক্সিজেনৰ অভাৱত, তাকো কৰোণাৰ দৰে এটা মহামাৰী, যিটো সময়ত অক্সিজেনৰ ওপৰত নিৰ্ভৰ কৰি সমগ্ৰ মানৱ জাতি জীয়াই থাকিব লগা হ'ল, সেই কৰোণা মহামাৰীৰ আং ন কাটোতে অক্সিজেনৰ অভাৱত এগৰাকী উঠি অহা প্ৰতিভা নাইকিয়া হৈ গ'ল। ইয়াতকৈ আচলতে দুখৰ কথা একো নাই। এই মাজুলীবাসীয়ে এগৰাকী মুখ্যমন্ত্ৰী উপহাৰ দিছিল, কিন্তু মাজুলীবাসীক এখন ভাল চিকিৎসা মহাবিদ্যালয় যে উপহাৰ দিব নোৱাৰিলে, সেইটো আটাইতকৈ দুৰ্ভাগ্যজনক কথা। মাজুলীবাসীয়ে পুনৰবাৰ মুখ্যমন্ত্ৰীৰ কাৰণে সৰ্বানন্দ সোণোৱালক ইয়াৰ পৰা পঠিয়াইছিল। ইয়াৰ পৰা চৰকাৰখনক গঠন কৰিবৰ কাৰণে মাজুলীবাসীয়ে যিধৰণে প্ৰতিশ্ৰুতি দিছিল, সেই প্ৰতিশ্ৰুতিমতে চৰকাৰখনক সকলো মাজুলীবাসীয়ে দিবৰ কাৰণে সক্ষম হৈছিল, কিন্তু মাজুলীক আচলতে খেলিলে চৰকাৰখনে, সেই প্ৰশ্ন আজি ইয়াত উত্থাপন হৈছে। আজি কিছুদিনৰ আগতে, এমাহৰ আগতে মানৱ বৰা নামৰ এগৰাকী উঠি অহা যুৱকৰ মৃত্যু হৈছে এম্বুলেঞ্চৰ অভাৱত। আজিৰ দিনটোত বিজেপি নেতৃত্বাধীন এই চৰকাৰখনে নিজৰ দলৰ কাৰণে তেখেতসকলে কোটিটকীয়া কাৰ্যালয় উলিয়াইছে, 40-50খনকৈ গাড়ী উপহাৰ দিছে। তাৰে এখন যদি মাজুলী হস্পিটেলত দিলেহেঁতেন, সেইদিনাখন সেই যুৱকজনৰ মৃত্যু নহ'লহেঁতেন। আৰু অক্সিজেনৰ অভাৱত কোটি কোটি টকা যে তেখেতসকলে আৰোগ্য নিধিৰ নামত, বিভিন্ন ধৰণৰ মুখ্যমন্ত্ৰী পুঁজিৰ নামত যে ৰাইজৰ পৰা সংগ্ৰহ কৰিছিল 100 কোটি 200 কোটি, সেই টকাবিলাকৰ কোনো হিচাপ নিদিলে। আৰু সেই টকাবিলাক সংগ্ৰহ কৰাৰ পাছতো মাজুলীৰ নিচিনা এই বৃহত্তৰ অঞ্চলটোত চিকিৎসা মহাবিদ্যালয়খনত অক্সিজেনৰ অভাৱত এগৰাকী ৰোগীৰ মৃত্যু হ'বলগীয়া হ'ল, ই অতি দুৰ্ভাগ্যজনক কথা। মানুহ মৃত্যু হ'লেহে চিকিৎসালয়ৰ অৱস্থা ঠিক হ'ব নেকি, সেই কথা বতৰাবিলাক চৰকাৰে জনাব লাগে। স্বাস্থ্যমন্ত্ৰীয়ে এতিয়া বিভিন্ন প্ৰতিশ্ৰুতি দিয়া দেখিছোঁ, এনেকুৱা প্ৰতিশ্ৰুতি গুৱাহাটীত আওৰাই মাজুলীবাসী ৰাইজক দিয়া আগতেও আমি বহুত দেখিছোঁ, এতিয়াও সেই প্ৰতিশ্ৰুতি দিছে। গতিকে গুৱাহাটীত এনেকুৱা ধৰণৰ প্ৰতিশ্ৰুতি লৈ আহি ইয়াত সেই প্ৰতিশ্ৰুতিবিলাক ৰাইজক দিব, তেনেকুৱা ধৰণৰ কথা বতৰা হ'ব নোৱাৰে। আমি ছাত্ৰ সন্থাই এটা কথা কৈছোঁ যে এই বৃহত্তৰ মাজুলী অঞ্চলত এখন উন্নত প্ৰযুক্তিৰে এখন চিকিৎসা মহাবিদ্যালয় স্থাপন কৰক, এয়া মাজুলীবাসীৰ দাবী, তেজস্বিতা বৰুৱাৰ পিতৃৰ দাবী, যাতে তেজস্বিতা বৰুৱাই শেষৰগৰাকী এনেধৰণে চিকিৎসাৰ অভাৱত মৃত্যু হোৱা ৰোগী হওক, কোনো কাৰণত যাতে অন্য ৰোগীয়ে এনেধৰণে মৃত্যু খাপতি ল'ব লগা নহয়। গতিকে চৰকাৰক আমি দাবী জনাইছোঁ, অতি শীঘ্ৰে মাজুলীত এখন চিকিৎসা মহাবিদ্যালয় স্থাপন কৰক, প্ৰতিটো বিভাগ স্থাপন কৰক। কাৰণ মাজুলী অসমৰ গৌৰৱ বুলি কৈ পৰ্যটনৰ ক্ষেত্ৰতে কওক বা সমগ্ৰ বিশ্বৰ আগত অসমক চিনাকি কৰাই দিয়া এই মাজুলীখনক লৈ চৰকাৰখনে এনেকুৱা ধৰণৰ মনোভাৱ ৰখাটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। সকলো ফালৰ পৰা মাজুলীক যদি উন্নত কৰিব বিচাৰিছে, তেনেহ'লে মাজুলীত প্ৰথমতেই এখন চিকিৎসা মহাবিদ্যালয় ইয়াত স্থাপন কৰক আমি দাবী জনাইছোঁ। আৰু কেৱল চিকিৎসকক আমি দুখ দিলেই থাকিলেই নহ'ব, চিকিৎসকে আচলতে কাম কৰিব পৰা এটা পৰিৱেশ চৰকাৰখনে তৈয়াৰ কৰি দিব লাগিব, ইয়াত থাকি, এই মাজুলীত থাকি ইয়াত কাম। মাজুলীৰ পৰা লোকনাথ নৰৰ ৰিপৰ্ট, AGNL ডিজিটেল।